নমস্কাৰ, আপোনালোক সকলোকে মাই পেচন গাৰ্ডেনলৈ স্বাগতম। আজি এটা কুইক ভিডিঅ' দিওঁ বুলি ভাবিলোঁ আপোনালোকক, বহুদিন কাৰণ লগ পোৱা নাই আপোনালোকক সকলোকে। আজি অকণমান কুইক অভাৰভিউ এটা দিওঁ গাৰ্ডেনৰ মোৰ কি কি এতিয়া বৰ্তমান আছে। প্ৰথমত ষ্টাৰ্ট কৰিছোঁ কেলাঠিয়াৰ পৰা। এটা নতুন ভেৰাইটি কেলাঠিয়া হয়, আপোনালোকে চাব পাৰে। ইয়াত প্ৰাইচটো খুব ল' হয়, আপোনালোকে ইজিলি ইয়াক পাৰ্চেছ কৰিব পাৰে। তাৰপিছত কেচেণ্টেমামৰ যিখিনি মই কাটিং লগাইছিলোঁ উইণ্টাৰৰ কাৰণে, সেইখিনি কাটিং বৰ্তমান যাত মই পিঞ্চিং কৰিছোঁ, এতিয়া জাষ্ট পিঞ্চিং কৰিছোঁ। ইয়াৰ পিছত মই ক্ৰটন যোনজোপা আপোনালোকক আগত দেখাইছোঁ হয়তো ভিডিঅ'বিলাকত, এতিয়া চাওক মই পিঞ্চিং কৰিছিলোঁ খুব অলপ দিনতে পিঞ্চিং কৰিছিলোঁ এইবিলাক। তাৰপৰা দুটা তিনিটাকৈ ডাল এতিয়া বৰ্তমান আহিছে, যোনটো মই বুচি বনাব লাগিব। তাৰপিছত এইপিনে আছে ডেভিচ বেডবন যিডাল প্লাণ্ট মই ৰুইছিলোঁ, আৰু ভিংকা আছে, ভিংকা। তাৰপিছত এতিয়া টপিয়াৰী আচলতে বনাই আছোঁ, দেখাম বাৰু সম্পূৰ্ণ হ'লে, কাৰণ মই এটা ইয়াক নতুন এটা ভাল শ্বেপ দিব বিচাৰিছোঁ, যাৰ কাৰণে এইবাৰ নামটোতো নাজানো গছজোপা, কিন্তু খুব ভাল লাগিলে, কিবা পাতটো বেৰিগেটেড হয় অলপ, তাৰ কাৰণে এটা টপিয়াৰী মই অলপ আঁতৰৰ পৰা দেখাইছোঁ, এটা টপিয়াৰী বনাইছোঁ। আৰু সম্পূৰ্ণ হোৱা নাই, অলপ সময় লাগিব, কাৰণ নতুনকৈ ৰোৱা হৈছে। তাৰ চাইজ শ্বেপটো আৰু চাইজত আহিবলৈ মই কিছুমান ৱায়াৰৰ ব্যৱহাৰ কৰিছোঁ, দেখিছে চাগে এইবিলাক কিছুমান গ্ৰীণ কালাৰ যাতে গছৰ লগত মিলি যায়, এইবিলাক কিছুমান ৱায়াৰো ব্যৱহাৰ কৰিছোঁ, যাৰ কাৰণে টপিয়াৰী বনাইছোঁ। হ'লে সম্পূৰ্ণ ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যোনটো। আৰু এনেকৈ কলিয়াছ, যোনবিলাক কলিয়াছ মই পিঞ্চিং কৰিছোঁ খুব সোনকালে বা বেছিদিন হোৱা নাছিলে লগোৱা, তাৰপিছতে মই পিঞ্চিং কৰি দিছোঁ। তাৰপিছত কেলাচিয়া আৰু এটা ভেৰাইটি হয়, তাৰপিছত এইপিনে ৰেইন লিলি এণ্ড কলিয়াছ, তাৰপিছত কলিয়াছ আৰু এই দুটা ভেৰাইটি চাব পাৰে, খুব ইউনিক ভেৰাইটি হয়, খুব সুন্দৰ। আৰু তাৰো মই খুব অলপতে পিঞ্চিং কৰিছোঁ, আৰু ইয়াৰ পৰাও খুব সুন্দৰ চাগে ওলাব। আজি বহুতখিনি আচলতে কামো কৰা হ'ল গাৰ্ডেনৰ, ইটো সিটোকে, যেতিয়া ঠাণ্ডাও আহিছে বৰ্তমান, উইণ্টাৰ ছিজন বৰ্তমান আহিছে, যিহেতু তাৰ বাবে কিছুমান আগতীয়া যোনবিলাক প্ৰস্তুতি সেইবিলাকো প্ৰয়োজন হয়। তাৰ কাৰণে অলপ চাফ চিকুণ বা তেনেকুৱা কাটিং পিঞ্চিং সেইবিলাক কৰা হ'ল বহু সময় ধৰি। তাৰপিছত এতিয়া ভাবিলোঁ কিছুমান ৰ'জৰ কাটিং লগাইছিলোঁ চাব পাৰে। ইয়াৰ গ্ৰ'থ ইতিমধ্যে ষ্টাৰ্ট হৈছে, মই দেখাব পাৰোঁ যদি অকণমান চাব পাৰিব। দেখা পাইছে চাগে কিছুমান গ্ৰ'থ ষ্টাৰ্ট হ'ব ধৰিছে, আৰু খুব সোনকালে মই ইয়াৰো ৰিজাল্ট পাম বুলি আশা কৰিছোঁ যিহেতু কেচেণ্টিমামৰ কাটিং যোনবিলাক মই লগাইছিলোঁ, তাৰ কিছুমান কলিয়াছ আছে, কেচেণ্টিমাম আছে, তেনেকৈ কিছুমান যোনবিলাক চিৰি প্লেণ্ট হয় সেইবিলাকে মই এইটো ছাইডে লগাইছিলোঁ। আৰু বেম্বো পাম, বেম্বো হয় লাকি বেম্বো, তাৰ এটা ভেৰিগেটেড ভেৰাইটি হয়, খুব সৰু হৈ আছে আচলতে, কাটিঙৰ পৰা গ্ৰ' কৰিছিলোঁ। তাৰপিছত এনেকৈ কেকটাছ, এডিনিয়াম, আৰু এটা কাম কৰিছিলোঁ আজি, এডিনিয়াম যোনটো মোৰ আপোনালোকক ইয়াত যেতিয়া কাটিঙৰ পৰা মই গ্ৰ' কৰিছিলোঁ, তেতিয়া হয়তো মই ভিডিঅ' আপোনালোকে আপলোড কৰিছোঁ, আপোনালোকে চাব পাৰিব। তাৰপিছত তাৰ এখন বনজাই ট্ৰি, মই বনজাই ট্ৰি আজি শ্বিফ্ট কৰিছোঁ যিহেতু, তাৰপিছত দেখুৱাব নহ'লে আপোনালোকক, পিছত বাৰু দেখাম কেতিয়াবা, আৰু বনজাই ট্ৰি তেনেকৈ কৰিছোঁ। তাৰপিছত যিবিলাক নয়নতৰা, নয়নতৰা নতুন নতুন চাওক বীজবিলাক পৰিছে, এইটো হাইব্ৰিড হয়, তাতে গজিছে। তাৰপিছত স্পাইডাৰ প্লেন আৰু ক্লাঞ্চো একেলগে দিয়া আছে, তাৰপিছত ৰিঅ' আছে, তেনেকৈ মই কিছুমান ছিডলিং কৰিছিলোঁ, আপোনালোকক কৈছিলোঁ চাগে ছিডলিং কৰোঁতে। আৰু তাৰে এতিয়া যোনটো মেৰিগল ছিডলিং আছিলে দেখা পাইছে, সৰু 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 ওলাব ধৰিছে, চিটপট চিটপটবিলাক ৰিলিজ হ'ব ধৰিছে এতিয়া। আৰু এটা কৰিছিলোঁ আজি, এটা ষ্টেণ্ড অকণমান সৰুকৈ দেখাইছোঁ, অকণমান ষ্টেণ্ড এটা বনাইছিলোঁ, কেনেকুৱা লাগিছে ক'ব নিশ্চয় কমেণ্টত জনাব। ইমানো মোৰ তাত এতিয়া বৰ্তমান কালাৰ নাছিলে যিহেতু, মই কালাৰটো ইউজ কৰা নাই, তেনেকৈ এটা সৰুকৈ তলত মই এনেকৈ কিছুমান পাৰ্চুলিকা পাৰ্চুলিন লগাইছোঁ, ওপৰত তেনেকৈ কিছুমান প্লাণ্ট মই লগাবলৈ চেষ্টা কৰিছোঁ, পিছত দেখাম ভালকৈ যেতিয়া সম্পূৰ্ণ গ্ৰ' হ'ব সিহঁতৰ। আৰু এটা সৰু এটা অভাৰভিউ আজি কুইক অভাৰভিউ দিওঁ বুলি ভাবিলোঁ মোৰ গাৰ্ডেনৰ ওপৰত, এনেকৈ এটা তেনেকৈ সৰুকৈ দেখালোঁ, নয়নতৰা যিবিলাক হাইব্ৰিড ভেৰাইটি আছিলে সেইবিলাকো ফুলিব ধৰিছে। তাৰপিছত আৰু এটা দেখাওঁ মই, যোনটো কলিয়াছ হয়, যোনটো ফলিয়াছ প্লাণ্ট হয় আচলতে, ইয়াৰ চাওকচোন আপোনাৰ কালাৰটো বিৰাট এটা ইউনিক কালাৰ হয়, মোৰ বিৰাটে ভাল লাগে প্লাণ্টটো, কাৰণ ইয়াৰ আপোনালোক আপোনাৰ গাৰ্ডেনত ফুল থাকক বা নাথাকক পিছৰ কথা, কিন্তু তাৰ কালাৰটো পাতৰ যোনটো ভেৰিগেশ্যন হয় ন, ইমান সুন্দৰ হয়, আপোনালোকৰ প্লাণ্ট যে আপোনালোকৰ ফ্লাৱাৰিং প্লাণ্টৰ অভাৱ সেইটো আচলতে ধৰিবই নিদিয়ে, তাৰ কাৰণে মোক খুবেই ভাল লাগে। এয়াই আজিলৈ তেতিয়াহ'লে সামৰোঁ, বেছি দীঘল নকৰোঁ ভিডিঅ'টো, এনেকৈ কৰিলে দীঘল হৈ যাব। আজিলৈ ইমানতে সামৰিছোঁ ভিডিঅ'টো, আৰু এটা নতুন ভিডিঅ' অতি সোনকালে আহিব মোৰ ৰিপৰ্টিং আৰু তেনেকৈ আদাৰ প্লাণ্টছৰ ওপৰত। তেতিয়াহ'লে আজি ভিডিঅ'টো সামৰোঁ, ধন্যবাদ।